আপুনি চাই আছে এই মুহূৰ্তত বগীবিল দলঙেৰে আৰম্ভ হ'ল এ এছ টি চিৰ বাছৰ চলাচল। আজিৰে পৰা 11খন বাছে চলাচল আৰম্ভ কৰিব বগীবিলেৰে। গহপুৰৰ পৰা জাগুনলৈ, পাছিঘাটৰ পৰা নামচাইলৈ চলিব বাছ, জোনাইৰ পৰা ডিব্ৰুগড়লৈ, মুকালমুৱাৰ পৰা চিলাপথাৰলৈ আৰু নামৰূপৰ পৰা বিশ্বনাথলৈ, ঢকুৱাখনাৰ পৰা ডিব্ৰুগড়লৈ চলিব এ এছ টি চিৰ বাছ। সমান্তৰালকৈ বিহপুৰীয়াৰ পৰা ডিব্ৰুগড়লৈ, ডিব্ৰুগড়ৰ পৰা পাছিঘাটলৈ, জোনাইৰ পৰা জয়ৰামপুৰলৈ চলিব এ এছ টি চিৰ বাছ। গোলাঘাটৰ পৰা ডিব্ৰুগড় হৈ জোনাইলৈ চলিব বাছ সেৱা। কালি আনুষ্ঠানিকভাৱে মুকলি কৰাৰ পিছতে স্থলপথেৰে আৰম্ভ হ'ব বাছ সেৱা। সমান্তৰালকৈ ৰেল সেৱা আৰম্ভ হ'ব আজিৰে পৰা। বগীবিল দলঙৰে আৰম্ভ এ এছ টি চিৰ বাছ চলাচল। আজিৰে পৰা 11খন বাছে চলাচল আৰম্ভ কৰিব বগীবিলেৰে। আমি জনাইছো ক'ৰ পৰা কলৈকৈ এই বাছ সেৱাৰ প্ৰৱৰ্তন কৰা হৈছে। গহপুৰৰ পৰা জাগুনলৈ, পাছিঘাটৰ পৰা নামচাইলৈ, জোনাইৰ পৰা ডিব্ৰুগড়লৈ, মুকালমুৱাৰ পৰা চিলাপথাৰলৈ, নামৰূপৰ পৰা বিশ্বনাথলৈ চলিব বাছ সেৱা। সমান্তৰালকৈ ঢকুৱাখনাৰ পৰা ডিব্ৰুগড়লৈ চলিব এ এছ টি চিৰ বাছ। ইফালে বিহপুৰীয়াৰ পৰা ডিব্ৰুগড়লৈ, ডিব্ৰুগড়ৰ পৰা পাছিঘাটলৈ আৰু জোনাইৰ পৰা জয়ৰামপুৰলৈ চলিব এ এছ টি চিৰ বাছ। ইফালে গোলাঘাটৰ পৰা ডিব্ৰুগড় হৈ জোনাইলৈও চলিব বাছ। আৰু বাছ সেৱাৰ সমান্তৰালকৈ বগীবিল দলঙেৰে আজিৰে পৰা আৰম্ভ হ'ল নিয়মিত ৰেল সেৱা। দুখনকৈ ৰেল সেৱাৰ ইতিমধ্যেই প্ৰৱৰ্তন কৰা হৈছে। এয়া কালি আনুষ্ঠানিকভাৱে মুকলি কৰাৰ পিছত এয়া প্ৰথমখন ৰেলৰ যাত্ৰা। আজিৰ দিনটোত বাছ সেৱাৰ সমান্তৰালকৈ বগীবিল দলঙেৰে আজিৰে পৰা আৰম্ভ হ'ল নিয়মিত ৰেল সেৱা। যুগান্তকাৰী পৰিৱৰ্তনৰ বাৰ্তালৈ বগীবিলেৰে আৰম্ভ হ'ল নিয়মিতভাৱে ৰেল সেৱা আৰু বাছ সেৱা। আৰু যাতায়াত যোগাযোগৰ ক্ষেত্ৰত এক বিশেষ ভূমিকা, যুগান্তকাৰী ভূমিকা পালন কৰিব বগীবিল দলঙে। আৰু কালি আনুষ্ঠানিকভাৱে মুকলি কৰাৰ পিছত এয়া প্ৰথমখন ৰেলৰ যাত্ৰা নিউজ এইটিনৰ পৰ্দাত এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে। একজন ঐতিহাসিক যাত্ৰা কালিৰ দিনটোৰ পিছত আজিৰ এই প্ৰথম ৰেলখনৰ। ধমনগাঁও ৰেল ষ্টেচনৰ পৰা টঙানি ৰেল ষ্টেচনলৈ ইতিমধ্যে যাত্ৰা আৰম্ভ হৈছে যাত্ৰীবাহী ৰেলৰ। আৰু প্ৰায় 21 বছৰীয়া পৰিক্ৰমাৰ অন্তত ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰ, দক্ষিণ পাৰ এনেদৰে সংযোগ হ'ল। আৰু এই মুহূৰ্তত আমি জনাওঁ আপোনালোকক, এই মুহূৰ্তত এই ট্ৰেইনখন নাহৰলগুণৰ পৰা এই মুহূৰ্তত প্ৰত্যক্ষ কৰিছে আপুনি। নাহৰলগুণৰ পৰা যাত্ৰা কৰা এই ৰেল ইতিমধ্যে যোগাযোগৰ এক উন্নত মাধ্যম, ৰেল সেৱাৰ সংযোগ কৰা হ'ল উত্তৰ অসম আৰু দক্ষিণ অসম। উত্তৰ পাৰ, দক্ষিণ পাৰ সংযোগ কৰিলে বগীবিলে, আৰু যাৰ পৰিপ্ৰেক্ষিতত এতিয়া সুচল হৈ পৰিল। য'ত 1.5 ঘণ্টাৰ প্ৰয়োজন হৈছিল, এতিয়া প্ৰায় 10 মিনিটত পাৰাপাৰ হ'বলৈ সক্ষম হ'ব যাত্ৰীসকলে। পৰৱৰ্তী খবৰ, গোৱালপাৰাত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে হাতী মানুহৰ সংঘাত। খাদ্যৰ সন্ধানত জংঘলৰ পৰা ওলাই অহা প্ৰায় 200টা হাতীৰ এটা বৃহৎ জাকে উপদ্ৰৱ চলাইছে বিভিন্ন অঞ্চলত। আৰু তাৰ মাজতে ভূতৰ ওপৰত দানৱপৰাদি পৰিল দীৰ্ঘদিনে গোৱালপাৰাত সন্ত্ৰাসৰ সৃষ্টি কৰি অহা লাডেন। বন্যহস্তীৰ বৃহৎ জাকটোৰ লগতে লাডেনে এফালৰ পৰা চলাই গ'ল তাণ্ডৱ। ৰংজুলি, ধূপ ধৰা, দৰংগাগিৰিকে ধৰি কেইবাটাও অঞ্চলত ঘৰ দুৱাৰ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে তহিলং কৰিলে শস্য পথাৰ। বনৰীয়া হাতীৰ উপদ্ৰৱত বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে অঞ্চলবাসীয়ে। হাতীৰ উপদ্ৰৱক লৈ বন বিভাগক অৱগত কৰাৰ পিছতো কোনো কাণসাৰ দিয়া নাই বিয়াগম বিভাগটোৱে। নিৰ্বিকাৰ বন বিভাগৰ বিৰুদ্ধে ক্ষুব্ধ হৈ নিশাই হাতে হাতে যাঠি জোং লৈ জুই জ্বলাই ফটকা ফুটাই হাতী খেদাত ব্যস্ত হৈ পৰিল আতংকিত গঁয়া। বৰ্তমানে অঞ্চলটোত মুক্ত বিচৰণ কৰি আছে হাতীৰ বৃহৎ জাকটোৱে। উল্লেখযোগ্য যে 48 ঘণ্টাত গোৱালপাৰাত হাতীৰ আক্ৰমণত নিহত হৈছে 3 জনকৈ লোক, গৃহহাৰা হৈছে কেইবাটাও পৰিয়াল। কিবা ধান খাইছে, দুলিৰ পৰা 5 মোন ধান আছিল, গোটেই খাইছে, অলপমাত্ৰ পৰি আছে। সি দৌৰিব খোজাতে আমাৰ তাই আৰু কিটা আৰু ডাঙৰ ঘৰৰ সিদি দৌৰাল। তাৰপিছত আমি ইনি দৌৰিব খোজাতে মই সিদি তাৰ পাছেদি যাব খোজাতে যিটো আছৰ ওচৰত আহি পাল, আমাৰ মুধাৰ লাগছে লাগাতে তাৰপিছত আমি ইনি দালোঁ একে পৰি হৰি দাৰছোঁ আৰু কি দিয়ে একেবাৰে ৰাস্তা দি।